সংস্কৃত ভাষা সাহিত্যৰ গৱেষক দিব্যেশ্বৰ শইকীয়ালৈ শ্ৰীমন্ত শংকৰদেৱ গৱেষণা বঁটা। কীৰ্তনৰ সমীক্ষা শীৰ্ষক গৱেষণা ধৰ্মী গ্ৰন্থখনৰ বাবে বিশিষ্ট গৱেষকগৰাকীলৈ আউনীআটী সত্ৰই আগবঢ়াইছে এই বঁটা। কাতি মাহত অনুষ্ঠিত হ'বলগীয়া পালনাম সমাৰোহত আউনীআটী সত্ৰই দিব্যেশ্বৰ শইকীয়াক প্ৰদান কৰিব এই সন্মান। আউনীআটীৰ সত্ৰৰ সত্ৰাধিকাৰ ডক্টৰ পীতাম্বৰ দেৱ গোস্বামীয়ে সংবাদমেলযোগে ঘোষণা কৰে এই কথা। ইতিমধ্যে ৰামধেনু বঁটা, মাজুলী গৌৰৱ আৰু আহতগুৰি গৌৰৱ সন্মানেৰে সন্মানিত ৰাষ্ট্ৰকৃতি শিক্ষকৰ সন্মান প্ৰাপক দিব্যেশ্বৰ শইকীয়া। গোটেই সৰু অসমবাসী ৰাইজক আমি জনাবলৈ বিচাৰিছোঁ, সেই খবৰটো হৈছে যে আমি 2005 চনৰ পৰা এই সত্ৰৰ যোগেদিয়েই আমি শংকৰদেৱ গৱেষণা বঁটা ঘোষণা কৰি আহিছিলোঁ। এই বঁটাটোৰ লগত আমাৰ ডক্টৰ নগেন শইকীয়া ছাৰ, ডক্টৰ গম্ভীৰধৰ নাথ ছাৰ, আমাৰ সত্যকাম বৰঠাকুৰ ছাৰ আৰু আপোনাৰ এগৰাকী প্ৰয়াত হ'ল হৰিনাৰায়ণ শৰ্মা আছিলে আৰু বৰ্তমান তুলসী ৰাজখোৱা আছে, তেখেতৰ লগত জড়িত। আৰু আমি সকলোকে ইতিমধ্যে জনাইছোঁ আৰু আলোচনা কৰিছোঁ। আমি এইবাৰ কাৰণে অৰ্থাৎ 2023 চনৰ কাৰণে, আমি 22 চনৰটো দিলোঁ, 23 চনৰ দিবলৈ বাকী আছিলে, 23 চনৰ কাৰণে আমি গোলাঘাটৰ ঢেকীয়ালত দিব্যেশ্বৰ শইকীয়া দেৱৰ নামটো প্ৰস্তাৱ কৰিছোঁ আৰু সকলোৱে সেইটো সমৰ্থন জনাইছে। তেখেত ঢেকীয়াল উচ্চতৰ বালিকা বিদ্যালয়ৰ সংস্কৃত বিষয়ৰ শিক্ষক আছিলে, কলেজত তেখেতে অৱসৰ লৈছে আৰু তেখেতে এতিয়ালৈকে প্ৰায় 8খন সংস্কৃত গ্ৰন্থ ৰচনা কৰিছে, বহুত অভিধান লিখিছে আৰু তাৰ মাজত শংকৰ মাধৱৰ কীৰ্তন ঘোষাৰ ওপৰত সমীক্ষাত্মক নাম দি এখন গ্ৰন্থ ৰচনা কৰিছে আৰু সেই গ্ৰন্থখনকে আধাৰ কৰি তেখেতক এবাৰ শংকৰদেৱ গৱেষণা বঁটাৰ বাবে